নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই বনাম বুলি ভাবিছোঁ ৱাটাৰ ফাউণ্টেইন এটা ঘৰতে। আপোনালোকেও বনাব পাৰিব। কেৱল মাত্ৰ আপোনালোকক লাগিব এনেকুৱা এটা মটৰ, আৰু এই মটৰ আপোনালোকে অনলাইন যোগে আনিব পাৰিব। ময়ো অনলাইন যোগে আনিছোঁ আৰু ইয়াৰ প্ৰাইচটো হৈছে 250। আৰু আপোনালোকে এনেকুৱা আনিব পাৰিব, ইয়াতকৈ সৰুও পায়। আৰু ইয়াৰ পিছত দোকানৰ পৰা আনিব এনেকুৱা এডাল সৰু পাইপ, আৰু মই যিডাল ওচৰত দেখুৱাইছোঁ এনেকুৱা পাইপ। আৰু এতিয়া মই এনেকুৱা এটা বাউল ল'ম, আৰু বাউলটোত চিমেণ্ট ল'ম, আৰু চিমেণ্ট লাগিব। চিমেণ্ট ল'ম, এয়া চিমেণ্ট লৈছোঁ। আৰু এতিয়া ল'ম ইয়াতে বালি, যিটো ঘৰ বান্ধিবৰ কাৰণে আনে, সেই বালিটোৱে ল'ম। আৰু চিমেণ্ট বালি এই দুইবিধ পানী অলপ দি পেলাই আমি মিক্স কৰি ল'ম। আৰু এইখিনি আমাৰ ৰেডি হৈ গৈছে। তাৰপিছত আমাক লাগিব এনেকুৱা ধৰণৰ শিল, যিটো ঘৰতে আপোনালোকে পায়েই থাকে বা ঘৰত থাকে সকলো বেছিভাগৰে। আৰু সেই শিলখিনি মানে এটা দুটা নহয়, অলপ বেছিকৈ ল'ব। আৰু এনেকুৱা এটুকুৰা মই কাঠ লৈছোঁ, আৰু কাঠ টুকুৰাৰ ওপৰত অলপ চিমেণ্ট লগাই ল'ম। এই চিমেণ্টখিনিৰ ওপৰত এনেদৰে শিল দি যাম, আৰু শিলখিনিৰ ওপৰত বা কাষত আমি চিমেণ্ট লগাই লগাই যাম। আৰু এইখিনি যেনেকৈ ঘৰ বান্ধোতে ইটা আৰু চিমেণ্টে মানে ঘৰৰ ৱালখিনি বনোৱা হয়, তেনেদৰে আমি বনাই বনাই যাম। আৰু যিটো ফ্ৰেম হ'ব সেইটো আচলতে আমাৰ নিজৰা টাইপৰ হ'ব, আৰু সেইকাৰণে আমি শিলখিনি এনেকৈ পাৰি পাৰি ল'ম, চিমেণ্টখিনি যাতে খামুচি ধৰে শিলকেইটা। আৰু শিলকেইটাৰ ওপৰত পুনৰ আমি চিমেণ্ট লগাই ল'ম। এতিয়া আমি মটৰটোত এই পাইপডাল এনেদৰে, মই ছবিখনত দেখুৱাই দিছোঁ, এনেদৰে লগাই লৈ ল'ম। আৰু তেতিয়াহে পানীখিনি মটৰৰ পৰা পাইপডালেৰে ওপৰলৈ আহিব। আৰু পাইপডাল এতিয়া আমি শিলখিনিৰ মাজেৰে ওপৰত থৈ দিম, মাজেৰে নি লৈ যাম আমি। আৰু মাজে মাজে গাঁঠি দিম, মানে পাইপডাল মাজত থাকিব লাগিব। আৰু চাইডে চাইডে আমি শিল আৰু চিমেণ্টেৰে এনেকৈ বনাই যাম। আৰু এইখন মুখখন, যিখন পাইপৰ যিখিনি মুখ, ওপৰৰ মুখখন আছে, সেইখন ওপৰত ভাল কৰি থ'ব লাগিব। পানীখিনি তলৰ পৰা ওপৰলৈ আহিলে তেতিয়াহে তললৈ পৰিব। আৰু বাকীখিনি আমি তলত অলপ বেছিকৈ ৰাখিব, তলৰ ফালে, যাতে মটৰটো আমি তলত থ'ব পাৰিলে অলপ তললৈ যায়, মানে পানীৰ তলত ডুব যাব পৰাকৈ তলৰখিনি ৰাখিলে হ'ল। আৰু মই গোটেই বনাই থকা দেখুওৱা নাই, কাৰণ সেইখিনি প্ৰথমে দেখুৱাৰ দৰে গাঁঠি গৈ আপোনালোকে যেনেকুৱা চাইজৰ কৰিব বিচাৰে, ওখ কৰিব বিচাৰে বা অকণমান বহল কৰিব বিচাৰে, কৰিব পাৰে। আৰু মই গোটেই ৰাতি শুকাব দিছিলোঁ, তথাপি তলৰখিনি অলপ আছিলে শুকাবলৈ। আৰু চাইডে চাইডে কেইটামান শিল পুনৰ মই লগাই দিছোঁ। আৰু এতিয়া আমি টেষ্ট কৰি চাম যে পানীখিনি কেনেকৈ পৰে। যদি কিবা তাত আৰু কৰিবলগীয়া থাকে আমি কৰি ল'ম। আৰু এয়া পানীখিনি ধুনীয়াকৈ পৰিছে, কিন্তু তলৰখিনি ভালকৈ শুকোৱা নাছিল কাৰণে চিমেণ্টটো অলপ গুচি আহিছে, বালি আৰু চিমেণ্টখিনি পানীৰ লগত আহিছে। এটা শ্ল' ভিডিঅ' মই দেখুৱাই দিওঁ। আমাৰ মেইন কামটো হ'লেই, এতিয়া এইটো অলপ সজোৱা কাম আছে, মানে কালাৰ কৰিবলৈকে আপোনালোকে যেনেকুৱা কালাৰ কৰিব বিচাৰে কৰিব পাৰে। মই অলপ ব্লেক দিছোঁ, আৰু শিলকেইটাৰ ওপৰত দিয়া নাই, ভাবিছোঁ পিছত যদি দিম। আৰু এতিয়া নিদিয়াকৈ চাওঁ কেনেকুৱা লাগে। আৰু ইয়াৰ ওপৰে ওপৰে অলপ ৰেড কালাৰো লগাই দিছোঁ, এই দেখিছে। আৰু ওপৰত যিখিনি ঘাঁহ দৰে দেখিছে, সেইখিনি মানে আৰ্টিফিচিয়েল ঘাঁহ হয়, আৰ্টিফিচিয়েল গ্ৰাছ হয়। মেট এখন আছিলে, তাৰ পৰা মই উঠাই উঠাই এনেকৈ দুটামান লগাই দিছোঁ, কেনেকুৱা লাগিছে। আৰু ভিতৰৰ ফালে ক'লা ৰং ফেব্ৰিক কালাৰ কৰি দিছোঁ।
আৰু ইয়াৰ পিছত বাকীখিনি আৰু শিলকেইটাৰ ওপৰতো কালাৰ কৰিছোঁ আৰু চৰিয়া এটা লৈছোঁ তলত, চৰিয়াটোতো কালাৰ কৰি দিছোঁ। বাকীখিনি আপোনালোকে চালে গম পাব। মেইন কামটো আমাৰ হৈ গ'ল। ইয়াৰ পিছতে এয়া আৰ্টিফিচিয়েল নহয়, এয়া অৰিজিনেল মানি প্লেণ্ট হয় আৰু ইয়াতে দি চাইছোঁ খুব ভালে লাগিছে। ইয়াৰ পিছত এই চৰিয়াটোত থৈছিলোঁ যিটো আমি চৰিয়া, সেইটো অলপ ডেক'ৰেট কৰিম বুলি ভাবিলোঁ। ইয়াতে য়েল্ল' কালাৰটো লগাই দিলোঁ আৰু তলৰখিনিতো লগাম গ্ৰীণ এণ্ড ব্লেক কালাৰ। ফাৰ্ষ্ট মানে এনেকৈ ডটকৈ দি দিছিলে গ্ৰীণ কালাৰটো, পিছত আমি চেঞ্জ কৰি দিছোঁ আৰু শিলকেইটাৰ ওপৰতো এনেকৈ য়েল্ল' গ্ৰীণ দিয়া গৈছে। এতিয়া ফাইনেল লুক হয়তো, আৰু ওপৰত অলপমান গ্ৰাছ টাইপ মানে আৰ্টিফিচিয়েল গ্ৰাছ দিয়া গৈছে আৰু চৰিয়াটোৰ তলতো শিল দিছোঁ কেইটামান ভাল লাগিবৰ বাবে। এণ্ড দিছ ইজ ফাইনেল লুক। আৰু যেতিয়া মানে এনেকৈ পানী পৰি থাকে বহুত ধুনীয়া লাগে। আৰু ইয়াতে লাইটিং দিম, আমি লাইট দিম আৰু দেখিবলৈ ভাল লগাৰ কাৰণে অলপ ৰাতি বেছি ভাল লাগিব তেতিয়া। দিনতো বহুত ভাল লাগে এনেকৈ। আপোনালোকেও ঘৰতে বনাব পাৰিব খুব কম খৰচত। এইটো কিনিবলৈ গ'লে বহু পইচা লাগে, তাতকৈ কম খৰচতে ঘৰতে বনাই ল'ব পাৰিব। আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিব এণ্ড বেল আইকনটো প্ৰেছ কৰিব যাতে সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। চ' আজিলৈ এইখিনিতে সামৰিছোঁ। বাই বাই।